অধিক ভয়াবহ আফগানিস্তানৰ পৰিস্থিতি। তালিবানৰ হাতলৈ এখনৰ পাছত আন এখন প্ৰদেশ। ৰাজধানী কাবুল দখলৰ দিশে অগ্ৰসৰ হৈছে তালিবান। কান্দাহাৰ গজনি হেৰাতত তালিবানৰ কব্জা। প্ৰাণ ৰক্ষাৰ বাবে তালিবানৰ হাতত সমৰ্পণ আফগান সেনা। আমেরিকান আর নাটো সেনায় আফগানিস্তানের এরার পাছতেই আফগানিস্তানত পুনৰ শক্তিশালী হৈ উঠিছে তালিবান। এখনৰ পাছত আন এখন প্রদেশ দখল কৰিছে তালিবান সন্ত্রাসবাদীয়ে। ক্রমে রাজধানী কাবুল দখলৰ দিশে আগবাঢ়িছে তালিবান। ইতিমধ্যেই দেশৰ দ্বিতীয় সর্ববৃহৎ চহৰ কান্দাজাৰ কব্জা কৰাৰ দাবী কৰিছে তালিবানে। প্ৰাণৰ মমতাত কান্দাহাৰৰ পৰা পলায়ন কৰিছে চৰকাৰী কৰ্মচাৰীসকল। উল্লেখযোগ্য যে কান্দাহাৰ মুখ্য বাণিজ্যিক কেন্দ্ৰ আৰু ৰণনীতিকভাৱে অতি গুৰুত্বপূৰ্ণ। এটা সময়ত এই চহৰ তালিবানৰ ঘাটি আছিল। আনহাতে হেলমণ্ড প্ৰান্তৰ ৰাজধানী দক্ষিণৰ চহৰ লস্কৰ গাহো সন্ত্ৰাসবাদীয়ে নিজৰ কব্জাত লৈছে। ইয়াৰ পূৰ্বে কাবুলৰ নিকটৱৰ্তী দেশৰ তৃতীয় সৰ্ববৃহৎ চহৰ হেৰাত দখল কৰিছিল। হেৰাত ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টেও নিজৰ কবললৈ আনিবলৈ সক্ষম হৈছে তালিবানক। প্ৰাণৰ মমতাত তালিবানৰ ওপৰত আত্মসমৰ্পণ কৰিছে এয়াৰপৰ্টৰ সকলো কৰ্মচাৰীয়ে। আনহাতে দখল কৰা চহৰবোৰৰ সকলো চৰকাৰী কাৰ্যালয়টোত নিজৰ অধিকাৰ স্থাপন কৰিছে তালিবানে। এই পৰ্যন্ত 34খন প্ৰান্তীয় ৰাজধানীৰ 12খনত কব্জা কৰিছে তালিবানে। আনহাতে গজনিও দখল কৰিছে তালিবানে। প্ৰাণ ৰক্ষাৰ বাবে তালিবানৰ ওচৰত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছে একাংশ আফগান সেনা। আত্মসমৰ্পণৰ পাছতেই নিৰাপদ স্থানলৈ আফগান সেনাই পলায়ন কৰাৰ বাতৰি প্ৰকাশ পাইছে। ইয়াৰ মাজতেই আফগানিস্তানৰ পৰা সকলো কৰ্মচাৰীক স্বদেশলৈ অনাৰ বাবে সাজু হৈছে আমেৰিকা। আমেৰিকান দূতাবাসৰ পৰা কৰ্মচাৰীক উলিয়াই অনাত সহায় কৰাৰ বাবে প্ৰায় 3000 সৈন্যক পুনৰ আফগানিস্তানলৈ প্ৰেৰণ কৰিব আমেৰিকাই। ইফালে ব্ৰিটেইনেও ইয়াৰ নাগৰিকসকলক সুৰক্ষিতভাৱে স্থানান্তৰ কৰিবলৈ সৈন্য প্ৰেৰণ কৰিবলৈ আহ্বান জনাইছে। ব্ৰিটিছ প্ৰতিৰক্ষা সচিব ভেন ৱেলছে উল্লেখ কৰিছে যে আফগানিস্তানৰ পৰা ব্ৰিটিছ নাগৰিকসকলক স্থানান্তৰ কৰিবলৈ 600 ব্ৰিটিছ সৈন্য আফগানিস্তানলৈ প্ৰেৰণ কৰা হ'ব। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ,